খোল খাব কোভিডকালৰ কেলেংকাৰীৰ ভাই। বিজেপি চৰকাৰৰ কেলেংকাৰীৰ তদন্ত আৰম্ভ কৰ্ণাটকত। কোভিডকালৰ কেলেংকাৰীৰ তদন্ত কৰিব ন্যায় কমিটিয়ে। অসমত অনিয়মৰ তদন্ত কৰাৰ সাহস হ'বনে হিমন্ত বিশ্ব শৰ্মাৰ? বিজেপি চৰকাৰ ক্ষমতাৰ পৰা আঁতৰাৰ পাছতেই আৰম্ভ হৈছে কোভিড কেলেংকাৰীৰ তদন্ত। কৰ্ণাটকত বিজেপি চৰকাৰৰ আমোলত আৰম্ভ হোৱা কোভিডকালৰ কেলেংকাৰীৰ তদন্তৰ বাবে গঠন কৰা হৈছে ন্যায় কমিটি। শেহতীয়া নিৰ্বাচনত কৰ্ণাটকত বিজেপি ক্ষমতাৰ পৰা উফৰাই শাসনলৈ আহিল কংগ্ৰেছ চৰকাৰ। তাৰ পাছতেই বিজেপিৰ আমোলত সংঘটিত কেলেংকাৰীক লৈ তদন্ত আৰম্ভ কৰিছে কংগ্ৰেছ চৰকাৰে। প্ৰথম পদক্ষেপ হিচাপে কোভিডকালৰ কেলেংকাৰীৰ তদন্তৰ বাবে গঠন কৰা হৈছে এখন ন্যায় কমিটি। কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ জন মাইকেল ডিচুনাক লৈ গঠন কৰা এই সমিতিখনে বিভিন্ন চিকিৎসাজনিত সামগ্ৰী, ৰেপিড এণ্টিজেন কিট, ছেনিটাইজাৰ আদিৰ ক্ৰয়ৰ নামত সংঘটিত দুৰ্নীতিৰ তদন্ত কৰিব। একে সময়তে কাৰ ভুলৰ বাবে কৰ্ণাটকত অক্সিজেনৰ নাটনিত বহু ৰোগীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল তাৰো তদন্ত কৰিব এই সমিতিখনে। তদন্ত সম্পূৰ্ণ কৰিবৰ বাবে ন্যায়িক সমিতিখনক দিয়া হৈছে তিনি মাহৰ সময়সীমা। উল্লেখ্য যে কৰ্ণাটকত কংগ্ৰেছ দলৰ প্ৰধান নিৰ্বাচনী ইছুৱে আছিল পূৰ্বৰ বিজেপি চৰকাৰৰ দুৰ্নীতি। বিজেপি চৰকাৰৰ বিৰুদ্ধে 40% কমিছন লোৱাৰ অভিযোগ উত্থাপন কৰিছিল কংগ্ৰেছ দলে। এই অভিযোগৰ ভিতৰত অন্যতম আছিল কোভিডকালৰ দুৰ্নীতি। ছেনিটাইজাৰৰ পৰা আৰম্ভ কৰি ৰেপিড এণ্টিজেন টেষ্টৰ ক্ৰয়ৰ লগতে ব্যক্তিগত চিকিৎসালয়ত দিয়া বিলৰ নামতো ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছিল। এটা বিজেপি ক্ষমতাৰ পৰা আঁতৰ হোৱাৰ লগে লগেই পুনৰ খোল খাবলৈ ধৰিছে কোভিডকালৰ কেলেংকাৰীৰ ফাইল। ইয়াৰ লগে লগেই বিজেপি শিবিৰত সৃষ্টি হৈছে ব্যাপক আতংকৰ। কৰ্ণাটকৰ দৰে অসমতো কোভিডকালৰ সামগ্ৰী ক্ৰয়ৰ ব্যাপক অনিয়মৰ তথ্য পোহৰলৈ আহিছিল দ্য ক্ৰছকাৰেণ্ট আৰু দ্য ৱাইৰৰ এক অনুসন্ধানত। পিপি কিট আৰু ছেনিটাইজাৰ ক্ৰয়ৰ অনিয়মৰ তথ্যই তোলপাৰ লগাইছিল ৰাজ্যত। কিদৰে মুখ্যমন্ত্ৰীৰ পত্নী, মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ঘনিষ্ঠ ব্যৱসায়ীয়ে কোভিডকালত পিপি কিট, ছেনিটাইজাৰ ক্ৰয়ৰ ঠিকা লাভ কৰিছিল, কিদৰে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ব্যৱসায়িক সহযোগীয়ে 400% অধিক দৰত ছেনিটাইজাৰ যোগানৰ ঠিকা লাভ কৰিছিল, সেই সকলোবোৰ তথ্যই ফাদিল হৈছিল আমাৰ এক অনুসন্ধানত। আনকি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই চীনৰ পৰা ক্ৰয় কৰা বুলি দাবী কৰা 50,000 পিপি কিটো সন্ধানহীন হৈ পৰাৰ তথ্যও পোহৰলৈ আহিছিল। কিন্তু কোভিডকালত সংঘটিত এই ব্যাপক অনিয়ম সন্দৰ্ভত কোনো এটা উত্তৰেই দিব পৰা নাছিল তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। এতিয়া কৰ্ণাটকত বিজেপিৰ আমোলৰ কোভিড কেলেংকাৰীৰ তদন্তৰ ফাইল খোল খোৱাৰ লগে লগেই প্ৰশ্ন উত্থাপন হৈছে অসমত কোভিডকালত সংঘটিত অনিয়মৰ তদন্ত কৰাৰ সাহস হ'বনে দুৰ্নীতিমুক্ত বুলি দাবী কৰা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।